রাজপথত বিশাল সমদল নৃত্য গীতেরে মুখরিত জনসভা এইদরে হামৰণি পৰিল দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ পৰিষদৰ মুঠ 22টা সমষ্টিৰ প্ৰাৰ্থী নিৰ্বাচনৰ বাবে মঙলবাৰে অনুষ্ঠিত হ'ব ভোটগ্ৰহণ প্ৰক্ৰিয়া জয়ী হোৱাৰ আশা লৈ প্ৰচাৰ অভিযানৰ অন্তিম দিনটোত বিভিন্ন প্ৰকাৰে ভোটাৰৰ কাষ চপাৰ চেষ্টা চলালে প্ৰতিগৰাকী প্ৰাৰ্থীয়ে লক্ষীমপুৰ আৰু শোণিতপুৰ জিলাৰ কেইবাটাও পৰিষদীয় সমষ্টিত বিজেপি আৰু মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলালে মন্ত্ৰী পীযুষ হাজৰিকাই বিগত 12টা দিন পৰিষদীয় এলেকাত বাহৰ পাতি প্ৰচাৰ চলাইছে মন্ত্ৰীগৰাকীয়ে দেওপাৰে লক্ষীমপুৰত বিশাল ৰোড শ্ব কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই মন্ত্ৰীগৰাকীয়ে অংশ ললে গহপুৰৰ বিশাল জনসভাতো প্ৰচাৰ অভিযানৰ সামৰণি দিনটোত মন্ত্ৰী পীযুষ হাজৰিকাই ক'লে 22টা সমষ্টিত আমাৰ নিৰ্বাচন অনুষ্ঠিত হৈছে হ'ব বা হৈ আছে 22টাৰ আমি 22টাতে জিকিম মই দৃঢ়ভাৱে বিশ্বাসী লক্ষীমপুৰৰ বাহকুৰাত বিজেপি আৰু মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ সমৰ্থনত পথত বৃহৎ সমদল উলিয়ালে 2 সহস্ৰাধিক সমৰ্থকে ৰাইজৰ এনে উৎসাহ দেখি উৎসাহিত সমদলত অংশ লোৱা অগপৰ জ্যেষ্ঠ নেতা তথা বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ প্ৰায় 2,500 মানুহ 2,500 মানুহ আজি এই সমদলত অংশগ্ৰহণ কৰিছে গতিকে জিকাৰ কথাটো আজি প্ৰমাণিত হ'ল যে জিকাটো নিশ্চিত পৰিষদীয় নিৰ্বাচনত মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ সমৰ্থনত প্ৰচাৰ চলালে স্থানীয় বিধায়ক তথা অন্য বহু নেতাই ইয়াৰ বিপৰীতে নিষ্প্ৰভ হৈ ৰ'ল বিৰোধীৰ প্ৰচাৰ অভিযান নিৰ্বাচনত কংগ্ৰেছ আম আদমী পাৰ্টি অসম জাতীয় পৰিষদে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে যদিও পৰিষদীয় এলেকাত দেখা নগ'ল দলসমূহৰ আগ্ৰাসী প্ৰচাৰ কিন্তু শাসকীয় পক্ষৰ সমূহত কেইবাটাও পৰিষদীয় সমষ্টিত প্ৰত্যাহ্বান হৈ থিয় দিছে একাংশ নিৰ্দলীয় প্ৰাৰ্থী আৰু দেউৰী জনগোষ্ঠীৰ দল জিমছায়া পিপুলছ পাৰ্টীয়ে দেখা গ'ল চিলাপথৰ নিৰ্দলীয় প্ৰাৰ্থী দেৱকান্ত দেউৰীৰ বিশাল সমদল দেখিছে হাজাৰ হাজাৰ যুৱক যুৱতী বিশেষকৈ ওলাইছে ৰাইজ ওলাইছে অহা 8 তাৰিখে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰি নিৰ্দলীয় পাৰ্টী দেৱকান্ত দেউৰীক জয়যুক্ত কৰিবৰ কাৰণে ৰাইজ আজি শোভাযাত্ৰা কৰিছে প্ৰচেষ্টা কৰিছে তেওঁলোকে একেদৰে পূৰ্বৰ স্বায়ত্তশাসিত পৰিষদখনে পুঁজিৰ সদব্যৱহাৰ নকৰাৰ অভিযোগ তুলি ৰাইজৰ ওচৰ চপাৰ চেষ্টা চলাইছে জে পি পিয়ে জেবিপি দলটোৱে প্ৰত্যেকটো ক্ষণত আমাৰ আমি জাতিটোৰ হকে চিন্তা কৰিছোঁ আৰু জাতিটো জীয়াই ৰাখিবৰ কাৰণে জাতিটো সৎ ব্যৱহাৰ হ'বৰ কাৰণে জাতিলৈ অহা যিখিনি ধন সেইখিনি আত্মসাত মানে যোৱা বছৰ উত্তম দেউৰীয়ে যিখিনি খালে সেইখিনি আমি উদঙাই তোলাবলৈ বিচাৰিছোঁ এইবাৰ দেউৰী স্বায়ত্তশাসিত পৰিষদ গঠন কৰিব পাৰিব বুলিও আশাবাদী জনগোষ্ঠীয় দলটোৰ জে পি পিৰ এইবাৰ আমাৰ যিটো জাতিৰ যিটো চেতনা আমাৰ দেউৰী সমাজে এইবাৰ জে পি পি চৰকাৰ কৰিম বুলি এটা সিদ্ধান্ত লৈছে অৱশ্যে নিৰ্বাচনৰ ফলাফল কি হ'ব সেয়া গম পোৱা যাব অহা 10 নৱেম্বৰতহে ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।